চেনী খাবলৈ মিঠা হলেও ই আপোনাৰ স্বাস্থ্যৰ কাৰণে শত্ৰু বুলি গণ্য কৰা হয়। যদি আপুনি চেনী 30 দিনৰ বাবে বৰ্জন কৰে তেন্তে আপুনি ই আত্মা বেমাৰৰ পৰা নিৰোগী হৈ থাকিব পাৰিব। কিয়নো অত্যাধিক পৰিমাণে চেনী খালে আপোনাৰ শৰীৰত বহুত ৰোগে দেখা দিব পাৰে। সেয়েহে আজি আমি লাইফষ্টাইলত আলোচনা কৰিম চেনী বৰ্জন কৰি কি কি বেমাৰৰ পৰা পৰিত্ৰাণ পাব পাৰি। নমস্কাৰ, প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চেনীক প্ৰায়ে আমাৰ স্বাস্থ্যৰ শত্ৰু বুলি কোৱা হয়, কাৰণ অত্যাধিক মিঠাই আপোনাৰ দাঁতৰ ক্ষতি কৰিব পাৰে, লগতে আপোনাৰ ওজন বৃদ্ধি কৰিব পাৰে। 2003 চনৰ ফেব্ৰুৱাৰী মাহত নেশ্যনেল লাইব্ৰেৰী অৱ মেডিচিনত প্ৰকাশিত এক অধ্যয়ন অনুসৰি অত্যাধিক চেনী খোৱাটো মেদবহুলতা, ডায়েবেটিছ, হৃদযন্ত্ৰ ৰোগ আৰু বিপাকীয় বিকাৰৰ সৈতে জড়িত বুলি কোৱা হৈছে। গতিকে কুকিজ, পেষ্ট্ৰি, ব্ৰাউনি, কেক, আইচক্ৰীম আৰু শীতল পানীয় আঁতৰাই ৰখাটো এজন বুদ্ধিমানৰ কাম। তথাপিও শৰীৰত চেনী পোৱাৰ আন উপায়ো আছে। চাহ আৰু অন্যান্য পানীয় আছে যিবোৰ আপুনি দৈনিক খায়, তাৰ পৰাও দেহে চেনী পায়। চেনী নোহোৱাকৈ 30 দিন পাৰ কৰিলে আপুনি বহুতো ৰোগ পৰিত্ৰাণ কৰিব পাৰিব। জানো আহক সেই ৰোগসমূহ কি কি। 30 দিনৰ বাবে চেনী নোখোৱা খাদ্য খোৱাৰ উপকাৰিতা। ওজন কমি যোৱা। চেনী সেৱন কমালে বা এমাহ ধৰি নাখালে ওজন কমি যাব পাৰে, কাৰণ ইয়াৰ ফলত অপ্ৰয়োজনীয় কেলৰি নাইকিয়া হয় আৰু অতিমাত্ৰা খাদ্য খোৱাৰ সম্ভাৱনাও কমি যায়। তেজত শৰ্কৰা মাত্ৰা সুস্থিৰ হ'ব। 30 দিনৰ বাবে চেনী কৰ্তন কৰিলে তেজৰ চেনীৰ মাত্ৰা সুস্থিৰ কৰি ৰখাত সহায়ক হ'ব। ইনচুলিন প্ৰতিৰোধ ক্ষমতা ঠিকে থাকে আৰু টাইপ 2 ডায়েবেটিছৰ সম্ভাৱনা হ্ৰাস পায়। শক্তিৰ মাত্ৰা বৃদ্ধি। তেজৰ চেনীৰ মাত্ৰা সুস্থিৰ থাকিলে গোটেই দিনটো শক্তিৰ মাত্ৰা অধিক সুস্থিৰ হোৱাৰ প্ৰৱণতা থাকে। দাঁতৰ স্বাস্থ্যৰ উন্নতি। চেনী পৰিহাৰ কৰিলে মুখৰ স্বাস্থ্য উন্নত হ'ব পাৰে আৰু গব্বৰ আৰু আলুৰ ৰোগৰ সম্ভাৱনা হ্ৰাস হ'ব পাৰে। দীৰ্ঘদিনীয়া ৰোগৰ সম্ভাৱনা কমি যায়। চেনীৰ পৰিমাণ কম কৰিলে হৃদৰোগৰ দৰে দীৰ্ঘদিনীয়া ৰোগ হোৱাৰ সম্ভাৱনা কম হ'ব পাৰে। ছাল পৰিষ্কাৰ। কিছুমান লোকে ছালৰ স্বাস্থ্যৰ উন্নতি অনুভৱ কৰিব পাৰে, কিয়নো অধিক চেনী গ্ৰহণৰ সৈতে ব্ৰণ আৰু অন্যান্য ছালৰ সমস্যা সম্পৰ্কত আছে। মেজাজ আৰু মানসিক স্বাস্থ্য উন্নত। তেজত চেনীৰ মাত্ৰা সুস্থিৰে মেজাজত ইতিবাচক প্ৰভাৱ পেলাব পাৰে। মেজাজৰ দলন হ্ৰাস কৰিব পাৰে আৰু মানসিক স্বাস্থ্য উন্নত কৰিব পাৰে। অধিক চেনী গ্ৰহণে আন্তৰিক বেক্টেৰিয়া ভাৰসাম্য বিঘ্নিত কৰিব পাৰে। চেনী হ্ৰাস কৰিলে আন্তৰিক পৰিৱেশৰ সুস্থ পৰিৱেশ গঢ়ি তোলাত সহায় কৰিব পাৰে। সেয়েহে আপুনি যদি অত্যাধিক পৰিমাণে চেনী খায় তেন্তে বৰ্জন কৰক। ধন্যবাদ। সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।